আজিকালি পূজাৰী হাতত দি আছে বঢ়িয়া। আজিকালি মডাৰ্ণ পূজাৰীয়ে আগৰ পূজাৰীয়ে চাগে এনেকুৱা বুজাই নাছিল, এই দেখিছে। ইমান দিনৰ পৰা আহি আছিলোঁ, এনেকুৱা এটা পৰিৱেশ আগতেও পাইছোঁ, কিন্তু আজি এটা ব্যতিক্ৰমিক পৰিৱেশ, সঁচাই ভাল লাগিছে। হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আকৌ এবাৰ উপস্থিত আছোঁ আমি মহামৃত্যুঞ্জয় মন্দিৰ, যিটো নগাঁও জিলাৰ নিচেই ওচৰতে। আৰু মই এইখিনিতে এটা কথা কওঁ, মোৰ গৃহ জিলাতে অৱস্থিত এইভাগ মন্দিৰ, গতিকে আপোনালোককো আমন্ত্ৰণ জনাইছোঁ এপাক আহি চাই যাবচোন। আৰু আজি এয়া ইয়াতে প্ৰাণ প্ৰতিষ্ঠা কেন্দ্ৰৰ কালি 108 কুণ্ডৰ যজ্ঞ আৰম্ভ হৈছে কালিৰ পৰা। আৰু ইয়াতে এয়া গোপিনীসমূহ ইয়াতে গোট খাইছে, তেওঁলোক যাব পানী তুলিবলৈ, আজি যাব চাপানললৈ যাব পানী তুলিবলৈ, ইয়াতে গম পালোঁ। ইয়াত দেখিছে শাৰী পাতিছে, ইয়াতে গাড়ী আহিব। এয়া মানুহৰ আহি আছে, মানুহৰ সোঁত বৈ আছে। এয়া ক্ৰমান্বয়ে মহিলাসকলৰ শাৰী দীঘল হৈ গৈ আছে, এইফালৰ পৰা ইয়াৰ ঘট লৈছে তাৰপৰা। আৰু অকণমান আমি য'ৰ পৰা ঘট আনিছে তাৰপৰা তালৈ অকণমান দেখুৱাবলৈ চেষ্টা কৰিম ৰ'ব। অকণমান য'ৰ পৰা ঘট আনিছে সেই জেগাটো দেখুৱাই আছোঁ। এয়া হাতে হাতে ঘট লৈ পেলাই মহিলাসকল আগবাঢ়িছে। আৰু এইটো হৈছে কাৰ্যালয় য'ৰ পৰা ঘট দিয়া হৈছে ইয়াত। সেয়া হেলাইছে, সেয়া আমাৰ পূজাৰীও দেখিছেনে নাই, ডি এছ এল আৰ, আজিকালি পূজাৰী হাততো ডি এছ এল আৰ, বঢ়িয়া। আজিকালি মডাৰ্ণ পূজাৰীয়ে আগৰ পূজাৰীয়ে চাগে এনেকুৱা বুজাই নাছিল, এই দেখিছে। সেয়া ঘট লৈছে, সকলোকে এটা এটা ঘট দিছে। আৰু সেয়া তেওঁলোক যাবলৈ সকলো সাজু হৈছে। সকলোফালে মন্ত্ৰপাঠ চলি আছে আৰু সকলো ৰেডি হৈছে পানী তুলিব যোৱা পৰ্বৰ বাবে। আৰু আমি এই অঞ্চলৰে কেইগৰাকীমান লোকৰ পৰা ভাষ্য ল'বলৈ যত্ন কৰিম, কেনেকুৱানো অনুভৱ হৈছে আজিৰ দিনটোৰ। আৰু যিহেতু খন্তেক পিছতে পানী তোলা পৰ্ব আৰম্ভ হ'ব আৰু ইয়াৰ পৰা যাব, গতিকে বলকচোন তেওঁলোকৰ মুখেৰে শুনো কি কয়। মহামৃত্যুঞ্জয় আজিৰ আপোনালোক সকলো গোপিনী আহিছে ইয়াত, আহি পেলাই এই মহামৃত্যুঞ্জয় পানী তুলিবলৈ সকলো গোপিনী ইতিমধ্যে সাজু হৈছে। 1008গৰাকী গোপিনীয়ে পানী তুলি আনি আমাৰ কুণ্ডত পানী তুলিব, তুলি পেলাই আহিয়ে যজ্ঞত দিবহি, দি পেলাই আমাৰ যিহেতু কালি প্ৰাণ প্ৰতিষ্ঠা হৈ গৈছে, প্ৰাণ প্ৰতিষ্ঠাত আমাৰ স্বাস্থ্যমন্ত্ৰী তথা এই মৃত্যুঞ্জয় মন্দিৰৰ সভাপতি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে তেওঁ মন্ত্ৰীবৰ্গ সতীৰ্থসকল আহি পেলাই ইয়াত প্ৰাণ প্ৰতিষ্ঠা কৰি ৰাইজৰ সহযোগত প্ৰাণ প্ৰতিষ্ঠা কৰিলে। কৰাৰ পিছত আজি সকলো গোপিনী লগ লাগি পানী তোলাৰ কাৰ্যসূচী সকলো সাজু হৈছে। এতিয়া সকলোখিনিয়ে 1008টা কলহ লৈ মৃত্যুঞ্জয় মন্দিৰৰ পানী তুলিবলৈ ওলাইছে। ধন্যবাদ। নমস্কাৰ। আমাৰ এই মৃত্যুঞ্জয় স্থানত 2003চনৰ পৰা যজ্ঞ কাৰ্য চলি আহিছে আৰু তাৰ ভিতৰত পানী তোলা আমাৰ মহিলাসকলৰ বাবে পানী তোলাটো এক নম্বৰত। তাৰপিছতে আমাৰ মহিলাসকলৰ বাবে কুমাৰী পূজাটো, এই দুটা আমাৰ মহিলাসকলৰ ভিতৰত থাকে। গতিকে যজ্ঞ এইবাৰ 7-দিনীয়া বিস্তৃত কাৰ্যসূচীৰে আমাৰ প্ৰবীণ গোস্বামীৰ
নেতৃত্বত বুলিয়ে কৈছোঁ, তেওঁ তত্ত্বাবধানত তেওঁ যিখিনি চেক্ৰিফাইচ কৰিছে তাৰ তুলনা কৰিব নোৱাৰি। সেই অনুপাতে আমি ইয়াত যজ্ঞ কাৰ্য চলাই আছোঁ আৰু চলি আছোঁ। এতিয়া কুমাৰী পূজা আৰু পানী তোলাৰ ভাৰ আমাৰ মহিলাৰ ওপৰতে আছে আৰু মহিলাসকলেই এই পানী তোলা কাম কৰিবলৈ আজিৰ কা দিনটোত পানী তুলিবলৈ আগবাঢ়িছোঁ। এশগৰাকী গোপিনী, গতিকে এই গোপিনীসকল আহিছে ওলট লগালগিকৈ, গতিকে তেওঁলোকৰ ঘৰত আমি সকলোৱে দি আছোঁ। আজি চাপানলত পানী তুলিবলৈ যোৱা কথা, গতিকে গাড়ী আমাক দিছে আৰু সেই গাড়ীতে উঠি চাপানলৈ গোপিনীসকল পাবগৈ। কিছুসকল লাইন পাতি আছে আৰু কিছুসকলে ঘৰত ল'বলৈ আহি আছে, গতিকে আমি কাৰ্যালয়ৰ ভিতৰত সোমাই আমাৰ হেৰি কাৰ্যসূচী কাম কৰি আছোঁ, কলহ দি আছোঁ, তেওঁলোকে লৈ লৈ গৈ আছে লাইন পাতি পাতি। আমাৰ সকলো কাম শৃংখলাবদ্ধভাৱেই হৈ আছে আৰু এনেকৈ আগলৈকে হৈ থাকিব, সকলো ফালৰ পৰা সুমংগল হ'ব। আৰু আমাৰ এই যজ্ঞই এই ঠাই ভূমি এই ভূমিকে অকল জাগৃত ভূমি কৰা নাই, গোটেই অঞ্চল গোটেই পৃথিৱী বৃহৎ মন্দিৰ এটা সকলোকে চুই গৈছে। গতিকে ইয়ালৈ যিসকল অহা যোৱা কৰিছে তেওঁসকল সেইসকল সদায় ধন্যই হৈছে আৰু আহিবলগীয়াবিলাকো ধন্যই হ'ব। গতিকে আমাৰ এই মন্দিৰৰ কৰ্মকৰ্তা আৰু উদ্যোক্তাসকলে যিমান কষ্ট কৰি প্ৰবীণ গোস্বামীকে প্ৰমুখ্য কৰি যিখিনি কষ্ট কৰিছে, সেই কষ্ট যাতে সদায় চিৰঞ্জীৱ হৈ থাকিল আৰু থাকিব। এই পৃথিৱী বিখ্যাত মন্দিৰ সকলোৰে কাৰণে যুগমীয়া হৈ থাকিব আৰু অবাধ গতিত এই মন্দিৰলৈ অহা যোৱা কৰিবও পাৰিব আৰু এই নীতি নিয়ম শৃংখলাবদ্ধভাৱে ৰাখি মন্দিৰলৈ অহা যোৱা কৰিলে সকলোৰে সুমংগল হ'ব। আৰু আমিও ইয়াৰ পৰা উপকৃত হৈছোঁ, একো ফল নোপোৱাকৈ থকা নাই। ভগৱানে আমাৰ সেৱকীসকলক মানে ভক্তসকলক দিয়েহে, কিন্তু ভগৱানে একো নিবিচাৰে। গতিকে ভগৱানক কৈ সকলো কথা সুমংগল হ'ব, ইয়াকে কৈ মোৰ আজি ক'বলগীয়াখিনি সামৰণি মাৰিলোঁ। কালিৰ পৰা আৰম্ভ হৈছে আমাৰ মন্দিৰৰ স্থিৰ প্ৰাণ প্ৰতিষ্ঠাৰ পৰা আৰম্ভ হৈছে। আজি আমাৰ পানী তোলা জলাৰোহণৰ কাৰ্যসূচী আছে। আমাৰ 1000গৰাকী আয়তীয়ে জলাৰোহণ কৰিবলৈ যাব চাপানালৰ পৰা আৰু শৃংখলাবদ্ধভাৱে কাম হৈ আছে। সকলোৰে মংগলাৰ্থে, যজ্ঞৰ মংগলাৰ্থে এই কাম আজি শুভাৰম্ভ কৰা হ'ব জলাৰোহণেৰে। এই যজ্ঞৰ দ্বাৰা আমাৰ নগাঁও অঞ্চলটোকে ধৰি সমগ্ৰ অসমৰ বিভিন্ন ঠাইৰ পৰা ইয়ালৈ মানুহ আহিছে, অসমৰ বাহিৰৰ পৰাও মানুহ আহি আছে আৰু ইয়াৰ দ্বাৰাই আমাৰ ভৱিষ্যতে আমাৰ ইয়াৰ পৰিৱেশ বহুত উন্নত হ'ব বুলি আমি ভাবিছোঁ। মহামৃত্যুঞ্জয় মন্দিৰৰ পানী তোলা আৰম্ভ হৈছে, আমি সকলো যাবলৈ ওলাইছোঁ। এতিয়া আমাৰ ইয়াত 1100গৰাকী গোপিনীয়ে আপোনাৰ টেকেলি লৈ পেলাই এতিয়া চাপানালা কুণ্ডলৈ যাবলৈ ওলাইছোঁ। আমাৰ ইমানেই সৌভাগ্য যে আমি দুখোজ ওচৰতে, আমাৰ ইমান এছিয়াৰ ভিতৰতে সৰ্ববৃহৎ মানে শিৱলিংগ এটি স্থাপিত হৈছে। তাৰ বিনিময়ত মানে কি ইমান দূৰ দূৰণিৰ পৰা মানুহ আহি আমাৰ ইয়াত উপস্থিত হৈছে যে ইমানেই ভাল লাগিছে, মানে ক'বলৈ ভাষা নাই। যি এই বস্তুবিলাক চাবৰ কাৰণে আমি ইয়াৰ পৰা বহুত দূৰলৈ যাব লগা হয়। কৰোণা মহামাৰীৰ পিছতো যে এনেকুৱা এটা মানে উৎসৱমুখৰ পৰিৱেশ হল, মানে দলে বলে মানুহখিনি ওলাই আহিছোঁ আমি, ইমানেই ভাল লাগিছে। আৰু ৰাইজ আপোনালোক সকলো আহক ওলাই আমাৰ এই ইয়াত পদধূলা দিবৰ বাবে। থেংক ইউ। সঁচাইতো ভাল লাগিছে। আমাৰ ইমান দিনৰ পৰা আহি আছিলোঁ, এনেকুৱা এটা পৰিৱেশ আগতেও পাইছোঁ, কিন্তু আজি এটা ব্যতিক্ৰমিক পৰিৱেশ, সঁচাই ভাল লাগিছে। আশা কৰোঁ এই মানে যজ্ঞৰ দ্বাৰা যি অপ্ৰীকৃত ঘটনা আমাৰ চলি আছে সেইবোৰ নাইকিয়া হওক আৰু সুখ শান্তি আহক। ভগৱানে সকলোকে আশীৰ্বাদ কৰক, এয়াই কামনা কৰিছোঁ। ধন্যবাদ। আজি প্ৰায় 1000মান মাইকী মানুহে ঘট লৈ, প্ৰত্যেক আৰতীয়ে ঘট লৈ খুব ভক্তিভাৱেৰে নৰসিংহ ক্ষেত্ৰৰ যজ্ঞৰ পানী তুলিবলৈ যাবলৈ ওলাইছে। ইতিমধ্যে সকলো ৰেডি হৈ গ'ল, গাড়ীসমূহ সেয়া ওলাই আহিছে, মানুহ সেয়া
ৰেডি ঘট লৈ লৈ হাতে হাতে দেখিছে সকলো ৰেডি হোৱাৰ পিছত এয়া পছন্দৰ কপি কপি ফটো মাৰিছে এই গাড়ীসমূহ ৰেডি হৈছে এয়া মালা ফুলৰ মালা এয়া পিন্ধাই দিছে গাড়ীত ধুনীয়াকৈ সজাইছে ইয়াৰ পৰা চাপানলা বেছি এটা দূৰ নহয় 14-15 কিলোমিটাৰমান দূৰ হ'ব ইতিমধ্যে গাড়ীসমূহ ওলাই গ'ল আৰু এয়া 108 কুইণ্টৰ জয়ঘৰ এইফালে চলি আছে গাড়ীসমূহ পাৰ হৈ গ'ল আৰু আমি ভিতৰলৈ সোমাই আহিলোঁ বেছি এটা দেৰি নকৰোঁ আৰু যামগৈ চবফালে ধূপ ঘিউ ধোঁৱাৰ গোন্ধ মূলমূলাই আছে বহুতেই ভাল লাগিছে ইতিমধ্যে সকলো গ'ল পানী তুলিবলৈ গ'ল আৰু আমিও তাৰ পৰা ওলাই দিলোঁ বেছি টাইম নকৰোঁ আৰু এবাৰ কলিমাই আছে ইয়াত অকলে অকলে আছে বহুত টাইম বেয়াও লাগিছে এই অকলে অকলে ৰৈ থাকিলে আৰু আমি ভলেবৰ পাছত এয়াই কামনা কৰিম যে দেশৰ পৰা ৰোগ ব্যাধিবোৰ নোহোৱা হওক আৰু কৰোণা মহামাৰীৰ দৰে ৰোগ যাতে কেতিয়াও নাহে আৰু সকলো সুখে থাকক শান্তিৰে থাকক আৰু দেশৰ উন্নতি হওক তাৰে কামনা কৰিছোঁ আৰু আজিলৈ ইমানতে সামৰণি মাৰিছোঁ ভিডিঅ'টো কেনেকুৱা লাগিল ক'ব ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব প্ৰথম চাইছোঁ যদি ছাবস্ক্ৰাইব কৰি থৈ যাব গতিকে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ